ব্ৰেকিং নিউজ দেখত পুনৰ ভয়াবহ ৰূপত বৃদ্ধি পাইছে কোভিড সংক্ৰমণ কোভিডৰ নতুন ভেৰিয়েন্ট JN.1 ত এতিয়া বহু ৰোগী আক্ৰান্ত হোৱা দেখিবলৈ পোৱা গৈছে আৰু তাৰ পিছতেই দেশৰ বিভিন্ন ৰাজ্যত এতিয়া মাস্ক বাধ্যতামূলক কৰা হৈছে আমি সবিশেষ তথ্য জনোৱাৰ চেষ্টা কৰিম এই মুহূৰ্তত লৈ আহিছোঁ এটা বিগ ব্ৰেকিং নিউজ কিয়নো দেখিবলৈ পোৱা গৈছে ৰাজ্যত বা দেশত এতিয়া দেশত ভয়াবহ ৰূপত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1ৰ দ্ৰুত সংক্ৰমণ আৰু ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে কোভিডৰ নতুন ভেৰিয়েণ্ট এটা ডাঙৰ খবৰ ভাৰতত নতুনকৈ JN.1ত আক্ৰান্ত ৰোগীৰ সংখ্যা হৈছে 63গৰাকী আৰু কৰ্ণাটকত ইতিমধ্যে 3গৰাকী JN.1ত আক্ৰান্ত ৰোগীৰ মৃত্যু হৈছে এটা বিগ আপডেট লৈ অহাৰ চেষ্টা কৰিছোঁ দেশত বৰ্তমান 4054গৰাকী সক্ৰিয় কোভিড ৰোগীৰ তথ্য লাভ কৰা হৈছে বিগত 24 ঘণ্টাত 628গৰাকী ৰোগীৰ দেশত ধৰা পৰিছে কোভিড-19 এটা বিগ ব্ৰেকিং নিউজ দেশত এনেদৰে এতিয়া কোভিডৰ নতুন সংক্ৰমণ নতুন ভেৰিয়েণ্ট JN.1ৰ দ্ৰুত সংক্ৰমণ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু তাৰ পিছতে এতিয়া শংকিত হৈ পৰিছে স্বাস্থ্য মন্ত্ৰালয়ে উদ্বিগ্নতা প্ৰকাশ কৰিছে কিয়নো সতৰ্কবাণীও সমান্তৰালকৈ প্ৰেৰণ কৰা দেখিবলৈ পোৱা গৈছে যে মাস্ক পৰিধান কৰক সমান্তৰালকৈ যিসমূহ যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেইসমূহ নীতি নিয়ম মানি চলক চেনিটাইজ কৰক জনসমাগম ত্যাগ কৰক ইত্যাদি নিৰ্দেশনা জাৰি কৰা দেখিবলৈ পোৱা গৈছে কেৱল মাত্ৰ ভাৰততেই নহয় বিশ্বৰ বহু দেশত এতিয়া কোভিডৰ দ্ৰুত সংক্ৰমণ বৃদ্ধি পাইছে নতুন এই যি ভেৰিয়েণ্ট JN.1ত এতিয়া বহু ৰোগী আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে এটা বিগ ব্ৰেকিং নিউজ জনোৱাৰ চেষ্টা কৰিছোঁ ডাঙৰ খবৰ সতৰ্ক হওক সজাগ হওক কিয়নো ঠাণ্ডা যিমানেই বৃদ্ধি পাইছে শীতৰ প্ৰকোপৰ সমান্তৰালকৈ এতিয়া দেশত কোভিডৰ সংক্ৰমণো বৃদ্ধি পাইছে 24 ঘণ্টাত 628গৰাকী ৰোগী এতিয়া আক্ৰান্ত হৈছে কোভিডত কেৱল মাত্ৰ সিমানেই নহয় বৰ্তমান নতুন ভেৰিয়েণ্ট যিটো কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1 তাত 63গৰাকী লোক আক্ৰান্ত হৈছে বুলি জানিব পৰা গৈছে ডাঙৰ খবৰ জনোৱাৰ চেষ্টা কৰিছোঁ কিয়নো বিগ ব্ৰেকিং নিউজ 24 ঘণ্টাত 628গৰাকী ৰোগীৰ দেশত ধৰা পৰিছে কোভিড-19 আৰু সমান্তৰালকৈ দেশত বৰ্তমান 4054গৰাকী সক্ৰিয় কোভিড ৰোগী আছে বুলি তথ্য লাভ কৰা হৈছে আৰু সমান্তৰালকৈ বৰ্তমান পৰ্যায়ত সতৰ্কবাণী জাৰি কৰা হৈছে মাস্ক বাধ্যতামূলক কৰা হৈছে কৰ্ণাটকত বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে কেৰালাত সৰ্বাধিক লোকৰ দেশত ধৰা পৰিছে কোভিড-19 আৰু কোভিডৰ এই যি নতুন ভেৰিয়েণ্ট JN.1 আৰু এই JN.1ত বহু ৰোগী আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে বৰ্তমান সমগ্ৰ দেশতেই 63গৰাকী ৰোগীৰ দেশত ধৰা পৰিছে এই কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1 আৰু তাৰ পিছতে এতিয়া স্বাস্থ্য মন্ত্ৰালয়ৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে যে মাস্ক পৰিধান কৰক যদিহে আপোনাৰ দেহতো কিছুমান লক্ষণে দেখা দিছে আৰু সেই লক্ষণসমূহ যদি আপুনি দেখা পাইছে তেনেহ'লে আপুনি সাৱধান হওক সতৰ্ক হওক জ্বৰ কাহ সমান্তৰালকৈ ডিঙিৰ বিষ পানী লগা বা অন্যান্য যদি ৰোগে আপোনাৰ লক্ষণে যদি দেখা দিছে তেনেহ'লে আপুনি সাৱধান হওক সতৰ্ক হওক মাস্ক পৰিধান কৰক চেনিটাইজ কৰক সমান্তৰালকৈ জনসমাগম ত্যাগ কৰক এই কথা উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে পুনৰ যিহেতু দেখিবলৈ পোৱা গৈছে দেশত কোভিডৰ নতুন সংক্ৰমণ বৃদ্ধি পাইছে নতুন ভেৰিয়েণ্টে এই নতুন ভেৰিয়েণ্টে এতিয়া সন্ত্ৰাস সৃষ্টি কৰিব নেকি লকডাউন হ'ব নেকি আগৰ সেই পৰিৱেশ ঘূৰি আহিব নেকি তাক লৈ এতিয়া উদ্বিগ্ন হৈ পৰা পৰিলক্ষিত হৈছে শংকিত হৈ পৰিছে বিশ্ববাসী পুনৰবাৰ উল্লেখ কৰিছোঁ ভাৰততেই নহয় কেৱল ভাৰততেই যে কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে এনে নহয় বিশ্বৰ বহু দেশত দেখিবলৈ পোৱা গৈছে কোভিডৰ দ্ৰুত সংক্ৰমণ এটা ডাঙৰ খবৰ যে দেশত দ্ৰুত ৰূপত বৃদ্ধি পাইছে কোভিড সংক্ৰমণ আৰু 24 ঘণ্টাত 628গৰাকী ৰোগীৰ দেশত ধৰা পৰিছে কোভিড-19 আৰু বৰ্তমান দেশত 4054গৰাকী সক্ৰিয় কোভিড ৰোগী আছে বুলি জানিব পৰা গৈছে কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1ত দ্ৰুত সংক্ৰমণ আৰু ভাৰতত নতুনকৈ JN.1ত আক্ৰান্ত ৰোগীৰ সংখ্যা হৈছে 63গৰাকী আৰু সমান্তৰালকৈ কৰ্ণাটকত বৰ্তমান 3গৰাকী JN.1ত আক্ৰান্ত কোভিড ৰোগীৰ মৃত্যু হৈছে আৰু সাৱধান হওক সতৰ্ক হওক স্বাস্থ্য মন্ত্ৰালয়ৰ তৰফৰ পৰা কোৱা হৈছে যে সকলোৱে মাস্ক পৰিধান কৰক নিয়ম মানি চলক অৰ্থাৎ জনসমাগম ত্যাগ কৰক চেনিটাইজ কৰক যিসমূহ আপোনাৰ লক্ষণো যদি দেখা দিছে জ্বৰ যদি পানী লগা যদি আপোনাৰ হৈছে ডিঙিৰ বিষ গা বিষ বা আভুক যদি লাগিছে তেনেহ'লে আপুনি সতৰ্ক হওক সজাগ হওক এই কথা উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে যে কোভিড মহামাৰীয়ে পুনৰবাৰ যে সন্ত্ৰাস চলাব সেই কথা স্পষ্ট হৈ পৰিছে ডাঙৰ খবৰ জনোৱাৰ চেষ্টা কৰিছোঁ দেশত দ্ৰুত ৰূপত বৃদ্ধি পাইছে কোভিড সংক্ৰমণ আৰু 24 ঘণ্টাত 628গৰাকী ৰোগীৰ দেশত ধৰা পৰিছে কোভিড-19
আর বর্তমান দেখত 4054 গৰাকী সক্রিয় কোভিড রোগী আছে বলি তথ্য লাভ করা হয়েছে।